চক মই এটা কথা মোৰ বক্তব্যতে এটা কৈছো যে মই একদম প্ৰকৃত জাতীয়তাবাদী হিচাপে মই আঞ্চলিকতাবাদক বিশ্বাস কৰো মোৰ তেজৰ কণিকাই কণিকাই আঞ্চলিকতাবাদ বিয়পি আছে গতিকে অসম গণ পৰিষদ আঞ্চলিকতাবাদ দল হিচাপে মই তেওঁলোকক সমৰ্থন কৰো আৰু তেওঁলোকৰ শুভাকাংক্ষী হিচাপে তেওঁলোকক মানে সহযোগিতা কৰিবলৈ মই প্ৰস্তুত আছো আৰু এই ভৱিষ্যতলৈও মই তেওঁলোকক সহযোগ কৰি যাম বুলি প্ৰতিশ্ৰুতি দিছোঁ মোৰ বক্তব্যটো মই ৰাখিছোঁ কিন্তু বৰ্তমান অৱস্থাত মই কোনো ৰাজনৈতিক দলত অংশগ্ৰহণ নকৰোঁ যোগদান নকৰোঁ আৰু সেইটো অদূৰ ভৱিষ্যতলৈও মই অৰাজনৈতিক হিচাপে থাকি মানে তাক বৰ্তাই ৰখাৰ মানে মই চিন্তা কৰিছোঁ না অগপৰ দলৰ পৰা তেওঁলোকে সেইটো কাৰণ কথালৈকে জইণ্ট যোগদান কৰিম নে নকৰিম সেইটো মোৰ ব্যক্তিগত কথা কোনোবাই ক'লে বুলিয়ে মই যোগদান কৰিম সেইটো কথা নহয় মোৰ নিজস্ব চিন্তাধাৰা এটা আছে আৰু বৰ্তমান অৱস্থাত যিহেতু অসম আমাৰ আলফা চুক্তিখন আছে এই চুক্তিখন কাৰ্যকৰী নোহোৱালৈকে মই কোনো ৰাজনৈতিক দলত মানে অন্তৰ্ভুক্ত নোহোৱাৰ সদস্য পদ নোলোৱাৰ এটা সিদ্ধান্তত মই অটল আছোঁ আৰু যেতিয়ালৈকে আমাৰ চুক্তি কাৰ্যকৰী নহয় তেতিয়ালৈকে মই ৰাজনীতিৰ পৰা সক্ৰিয় ৰাজনীতিৰ পৰা আঁতৰত থাকিম বুলিয়ে মই চিন্তা কৰিছোঁ নহয় চাওক অসমৰ মইতো গোটেই অসমতে ঘূৰি ফুৰোঁ অসমৰ ৰাইজৰ বিশেষকৈ খিলঞ্জীয়া ৰাইজৰ মানে আঞ্চলিকতাবাদৰ প্ৰতি যিটো মানে সমৰ্থন সেইটো সক্ৰিয়ভাৱে আছে কিন্তু কথাটো হ'ল কি তেওঁলোকে ধৰি লওক বিভাজনৰ কাৰণেই যে কোন দলক সমৰ্থন কৰিব এতিয়া মানে মানে দুমোজাৰ মাজত আছে ৰাইজ গতিকে মই সেইটো কাৰণে আহ্বান জনাইছোঁ বিশেষকৈ অসম জাতীয় পৰিষদ বা ৰাইজৰ দলৰ নেতৃত্বৰ প্ৰতি তেওঁলোকে যাতে অসম গণ পৰিষদৰ নেতৃত্বৰ সৈতে আলাপ আলোচনা কৰি পেলাই তেওঁলোকে এটা এখন মঞ্চত থিয় হৈ এটা ৰাজনৈতিক দলৰ মানে চিন্তা কৰি অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ যিটো অস্তিত্ব লৈ পেলাই আমি চিন্তিত হৈ আছোঁ তাক সুৰক্ষিত কৰাত তেওঁলোক আগবাঢ়ি আহিব বুলি মই বিশ্বাস কৰোঁ কোনো ৰাষ্ট্ৰীয়তাবাদীৰ লগত মানে তেওঁলোকে ঐক্যবদ্ধ নহৈ তেওঁলোকে প্ৰথমেই নিজেই নিজৰ ওপৰত মানে মানে ওপৰত ভৰিৰ ওপৰত থিয় দি এটা শক্তি হিচাপে থিয় হোৱাৰ প্ৰতি থিয় হ'বৰ কাৰণে তেওঁলোকৰ প্ৰতি আহ্বান জনাইছোঁ চাওক আলফা সমস্যাটো ইমান দীঘলীয়া সমস্যা গতিকে ইমান সোনকালে সমস্যাটো সমাধান নহ'বই এইটো এটা স্বাভাৱিক থাকিবই গতিকে ভাৰত চৰকাৰে বিশেষকৈ এই ক্ষেত্ৰত উদ্যোগ গ্ৰহণ কৰিব লাগিব আৰু আজি ধৰক আমাৰ লগত চুক্তি হোৱা প্ৰায় এবছৰ হোৱাৰ উপক্ৰম হৈছে গতিকে সকলোবিলাক দফা এতিয়াও কাৰ্যকৰী হোৱা নাই যেতিয়া আমাৰ লগত হোৱা চুক্তিখিনিয়েই আমি কি পালোঁ কি নেপালোঁ এইখিনিয়েই যদি কাৰ্যকৰী নহয় তেতিয়াহ'লে বাকীসকলে কি বিশ্বাসত আগবাঢ়ি আহিব এই কথাটো এটা চিন্তা কৰিব লাগিব অন্ততঃ আমাৰ লগত যিখিনি চুক্তি হ'ল এইখিনিকে কাৰ্যকৰী কৰক তাৰ বাবে চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ আৰু আমাৰ লগত চুক্তিখিনি হোৱা চুক্তিখিনি যদি কাৰ্যকৰী হয় তাৰপিছতে বাকীসকলে যিসকলে বৰ্তমানো আলফা স্বাধীনে হওক তেওঁলোকেও নিশ্চয় চিন্তা কৰিব তেওঁলোকে নিশ্চয় আঁতৰত বহি পেলাই পৰ্যালোচনা কৰি আছে যে আমাৰ লগত হোৱা চুক্তিয়ে কাৰ্যকৰী হোৱা নাই তেওঁৰ লগত চুক্তি হ'লে কি অৱস্থা হ'ব গতিকে ভাৰত চৰকাৰে আমাৰ লগত যি চুক্তি হ'ল তাক কাৰ্যকৰী কৰিবৰ কাৰণে তৎকালে যাতে ব্যৱস্থা লয় তাৰ বাবে আমি অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ভাৰত চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰীৰ প্ৰতি আহ্বান জনাইছোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।